আমাৰ গোটেই গাঁৱৰ ভিতৰত মই ফেমাছ সেইটো কথা তুমি জানানে নাই আৰে এইবোৰ এতিয়া বন্ধ কৰা তোমালোক বৈক আৰু ননন্দৰ কাজিয়া আৰম্ভ কৰিব হলেই নে তুমি বোৱাৰী ক্লাৰ ভিতৰলৈ যোৱা পিছৰ দিনা ৰাতিপুৱা পাঁচটা বজাতে স্বপ্নৰ টোপনিৰ পৰা সাহ পায় আৰু পাকঘৰত আহি কাম কৰিবলৈ লয় ৰাতিপুৱা ইমান সোনকালে পাকঘৰত বাচনৰ শব্দ শুনি চুটি উঠি আহে তুমি ইমান সোনকালে উঠি কি কৰি আছা পাকঘৰত আৰু তোমাৰ টোপনি নাযায় নেকি ইমান সোনকালে সাহ পাই গ'লা যে কি কোৱা সেই চুটি আমাৰ গাঁৱত দেখোন সকলো মানুহ পাঁচটা বজাতেই খা পায় আৰু খা পাই উঠি মাটি দি বাচনবোৰ মাজি চাফা কৰে মই সেইবোৰ কাম কৰি লৈ মাটি দি বাচনবোৰ মাজি এতিয়া মই গা পা ধুই চাহ বনাইছো আৰে এইখন তোমাৰ গাঁও নহয় নহয় এইখন চহৰ হয় আৰু চহৰত এইবোৰ মাটি দি বাচন মাজা নচলে নহয় মাটি দি বাচন মাজিলে দুটা কাম একেলগে হৈ যায় টকা পইচাও খৰচ কমে আৰু বাচনবোৰ চকচকীয়াকৈ চাফা হয় আমি যথেষ্ট ধনী মানুহ বুজিছা তুমি এটকা দুটকা খৰচ কমাবলৈ

স্বপ্না তুমি পাকঘৰত কিবা বহাই থৈছা নেকি ইমান ধৰাইছে কিয় মা মই আপোনাক কোৱাই নাই ৰাতিপুৱাই গেছটো শেষ হৈ থাকিল নহয় মই সেই চন্দনৰ কাঠখিনি নি জুই জ্বলাইহে আপোনালোকক চাহ ৰুটি বনাই খুৱাইছোঁ গেছটো শেষ হৈ গৈছিল যদি তুমি আমাক ক'ব পাৰা মই সেই কাঠবোৰ পূজাৰ কাৰণে ৰাখিছিলোঁ তুমি সেইবোৰ পৰি শেষ কৰি দিলা অ মই সেইটো কথা ভবাই নাছিলোঁ নহয় পূজাৰ কাৰণে আনি থওঁ বুলি চাহ ৰুটি খাবৰ কাৰণে আপুনি বিচাৰি আছিলে মই সেইকাৰণে জুই ধৰিয়ে বনাই দিলোঁ এতিয়া মোক ক্ষমা কৰি দিয়ক যি হ'ল হ'ল আৰু

অ মই দেখোন এটা কাম কৰিব পাৰো পিছফালে থকা নাৰিকল গছজোপাৰ পৰা নাৰিকলৰ পাত দুটা কাটি আনি মই বাহনী বনাই লব পাৰো পইচাও খৰচ কমিব আৰু কামটো হৈ যাব স্বপ্নাই নিজেই গৈ নাৰিকল গছত উঠি নাৰিকলৰ পাত কাটি তৈয়াৰ কৰি থাকে সেইবোৰ কাণ্ড দেখি স্বপ্নাৰ শাহু এক জানকী বহুত খং উঠিল আৰু তাইক স্বপ্না মই এইবোৰ কি শুনিছো তুমি মতা মানুহৰ দৰে গছৰ ওপৰত উঠি গছৰ পাত কাটি তুমি বাহনী বনাই আনি ঘৰ সাৰিছা মা সেই মেচিনৰ জাৰুডাল ঘৰ সাৰি থাকোঁতেই বন্ধ হৈ গ'ল সেইকাৰণে মই ঘৰটোনো কেনেকৈ সাৰিম নাৰিকলৰ পাত কাটি আনি এইডাল জাৰু বনাই ঘৰটো সাৰি দিলোঁ আকৌ শুনা আব ইমান কৃপনালি কৰিনো তুমি কি পাবা তোমাৰ এই কৃপনালি স্বভাৱটোৱে সমাজৰ আগত আমাৰ নাক কাটিছে এনেকৈ কৈ জানকী আৰু চুটি স্বপ্নৰ ওচৰৰ পৰা গুচি যায় চুটি তুমিনো সেইডাললৈ কি কৰি আছা চুলিখিনি ধুই আহিছো যে সেইকাৰণে মই শুকুৱাই আছো সোনকালে ডাইনিং টেবুললৈ আহা গৰমে গৰমে ভাতকেইটা খাই অফিচলৈ যোৱাহি গৈ যাব মোৰ চুলিখিনি শুকুৱাই হ'লেই মই যাম আপুনি অফিচলৈ ওলাইছেনে আহক ডাইনিং টেবুললৈ আহক গৰমে গৰমে ভাত বাঢ়িছো খাই লওকহি স্বপ্না মোৰ সেই চাৰ্টটো যে অফিচলৈ যাওঁ নীলা চাৰ্টটো সেইটো তুমি অলপ স্থিতিটো ফুৰাই থবাচোন কালি এদি অলপ তিতি আহিছিলে বৌখনত অলপ সেমেকি আছে তুমি স্থিতিটো দুবাৰমান ফুৰাই দিলেই শুকাই যাব অঁ বাবা ঠিক আছে মই তোমাৰ চাৰ্টটো ধুনীয়াকৈ শুকুৱাই থৈ দিম

স্বপ্নৰ চিঞৰ শুনি ঘৰ সকলো দৌৰি দৌৰি চুটি ৰুম পালেহি আৰু চুটিয়ে লগতে আহি বৌটো সুস্থ অফ কৰি দিলে বৌ এইবোৰ তুমি কি কৰিবলৈ আহিছিলা তোমাৰ দাদাৰ চোলাটো চিকি আহিছিলে মই সেইটো শুকুৱাবলৈ তোমাৰ হেয়াৰ ড্ৰাইডাল দিবলৈ আহিছিলোঁ আৰু মই সেইডাল লাৰে লগে লগে মোক শ্বৰ্ট কৰি দিলে কাৰেণ্টে চুটি বহুত খং উঠি গ'ল বৌ মই তোমাক এইটো কথা আগতে বুজাইছো আৰু তুমি মোৰ কথা নুশুনা তুমি নিচামতে কৰা তোমাৰ এই বুদ্ধিৰ কাৰণে তোমাৰ আজি পাণ গ'ল হয় আজি এবাৰ এবাৰ বাদ দিয়া আৰু তোমাৰ এই সারি আনা পাছনা বসাওতে বসাওতে তোমাৰ জীৱনটো যাব কৈ কেতিয়াবা কেতিয়াবা তুমি নিজৰ জীৱনটো পৰে হাত খাইবা পাবা বুৱাৰি সুতি তোমাক ভাল কথা কৈছে তুমি যদি বুজি পোৱা তোমাৰ কাৰণেই ভাল ইমান কিপনালি কৰাটো ভাল নহয় নিজৰ নিজৰ কাম আৰু যাৰ যি বস্তু ব্যৱহাৰ সেইবোৰ নিজে নিজে কৰিব লাগে যদি বেলেগে নজনা মানুহে কৰিবলৈ যায় তেতিয়া নিজৰ কাৰণেই বিপদ হয় মই বুজি পাইছো মই আজিৰ পৰা একো উল্টা পুল্টা কাম নকৰো মই একো নকৰো যিবোৰ কাম যেনেকৈ কৰিব লাগে মই তেনেকৈ কৰিম